মানে ভালে থাকক আৰু ঘৰৰ পৰা নোলাব মই ওলাব লগা হ'ল আজি বহুত দিনৰ পিছত আজি গৈছোঁ মই কাৰণ মোৰ এটা কাম আছিলে যাব লগা হৈছিলে কাৰণ ইয়াতে মোৰ অলপ ডক্টৰৰ ওচৰত কাম এটা আছিলে তাতে গ'লোঁ মই আহিলোঁ এতিয়া আহি পেলাই মই ভাবিছোঁ কিবা এটা বনাওঁ ইভিনিং টাইম হৈছে আৰু মই ভাবিছোঁ কিবা এটা বনাওঁ আজি জিশানেও বহুত দিনৰ পৰা কৈ আছে খাওঁ মানে মই ভাবিছোঁ কেক বনাম বুলি তো কেকটো বনাওঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বলক আপোনালোকে চাই থাকক অনলি 3টা ইনগ্ৰিডিয়েণ্ট দি মই কেকটো বনাম চকলেট কেক আৰু বহুত টেষ্টি হয় খাবলৈ আপোনালোকেও বনাই খাই চাব বলক আজি বনাওঁ মই কেকটো আৰু এটা বস্তু বনাম সেই মই কুকাৰত চিটি মাৰিব এতিয়া আলু বইল কৰি আছোঁ মই জিজানে বহুত ভয় কৰে এতিয়াও ভয় কৰে সি মই কুকাৰত চিটি মাৰিছোঁ আৰু সেইটোত মই আলু বইল কৰি আছোঁ আৰু আলু দি পেলাই নাজানো মই কি বনাম মই চাওঁ কি বনাম জিজান চে হাই জিজান আহিছে হাই ক'বলৈ আৰু এতিয়া মই বনাওঁগৈ আৰু একেবাৰে মোৰ ৰাতি অলপ হেভিকৈ বনাই দিম মানে খাম চাওঁ আকৌ ৰাতি আকৌ আমাৰ ইমানো হেভি খানা ৰাতি নহয় একদম লাইটি হয় ইভিনিং যদি হেভি হৈ যায় তেতিয়াও ৰাতি আমি নাখাওঁৱেই প্ৰায় যিখানে খাই লৈ তাৰ কাৰণে মই থাকেই মানে সি ভাত খায়েই আৰু তো ব'লকচোন চাওঁ আজি কি বনাওঁ চাই থাকক গোটেই বিস্কুটখিনি দি দিম আৰু ইয়াত দিম গাখীৰ আৰু বেকিং পাউডাৰ এই 3টা ইনগ্ৰিডিয়েণ্ট দিয়ে গোটেই কেকটো বনিব ইয়াতে মই বনাব লৈছোঁ এতিয়া বাৰ্গাৰৰ চাটনিটো বাৰ্গাৰৰ চাটনিৰ কাৰণে ইয়াত মই লৈছোঁ দৈ অলপ সৰু চামুচৰ 1 চামুচ দৈ ধনিয়া পুদিনা আৰু জলকীয়া কেঁচা জলকীয়া নহৰু 2-3 ফুট আৰু লৈছোঁ আদা আৰু হেৰি লৈছোঁ নিমখ দিছোঁ অলপ আৰু এইখিনি মই ধুনীয়াকৈ গ্ৰাইণ্ড কৰি দিম দেখিছেনে মোৰ চাটনিটো বনি ৰেডি হৈ গ'ল লাষ্টত মই এড কৰিছোঁ নেমুৰ ৰস তেতিয়া টেষ্টটো বহুত ধুনীয়া টেংকি জ্বলা অলপ আহে বহুত ভাল লাগে এইটো চাটনি অকলে আপুনি বাৰ্গাৰ বুলি নহয় চেণ্ডউইচতো দিব পাৰে আৰু আপুনি যিহতেই হওক লগাই খাব পাৰে পকোৰা চকোৰাৰ লগতো খাব পাৰে বনাই খাই চাবচোন খুব ভাল লাগে মই বনাই আছোঁ আৰু অলম'ষ্ট চব মই টিকি চব ৰেডি কৰিলোঁ বাৰ্গাৰৰ কাৰণে দেখিছে এইটোত মই এতিয়া কণী ডিপ কৰিম আৰু হেৰি কৰিম আৰু ইয়াত মই বনাই আছোঁ নাগেটছ আৰু জিশান ৰখি আছে কেক খাবৰ কাৰণে কেকো মোৰ বনি আছে অলম'ষ্ট তো মই বনাওঁ আৰু আপোনালোকক দেখাই আছোঁ বনাই মেলি চাই থাকক মোৰ টিক্কিটো বনি আছে বাৰ্গাৰৰ কাৰণে একদম ইজি হয় মোৰ তাত যি আছিলে ইনগ্ৰিডিয়েণ্ট সেইখিনিতে বনাই আছোঁ মই যেতিয়া আপোনাৰ ঘৰত বাচ্ছাই বহুত আমনি মানে এনেকুৱা চিটুৱেশ্যনত বহুত বস্তু আনিব নোৱাৰি বাহিৰৰ পৰা আপোনালোকে এনেকৈ বনাই খাব পাৰে একদম ইজি ইনগ্ৰিডিয়েণ্ট মই দেখাই আছোঁ আপোনালোকক চাই থাকক মোৰ বাৰ্গাৰ বনি একদম ৰেডি হৈ গ'ল বহুত বেছি টেষ্টি হৈছিলে বাৰ্গাৰটো আপোনালোকেও এনেকৈ বনাই খাই চাব মই একদম যোনটো টিক্কি বনাইছিলোঁ অলপ ভাঙি দিছোঁ মাজত এনেকৈ ভাঙি পেলাই তাতে মই নাগেটছখিনিও ভাঙি পেলাই দিছোঁ চাটনি দিছোঁ চচ দিছোঁ পিঁয়াজ দিছোঁ বিৰাট বেছি টেষ্টি হৈছিলে একদম আমাৰ দেশী ষ্টাইলত মই বনাইছিলোঁ খুব যে টেষ্টি হৈছে আপোনালোকেও এনেকৈ কম ইনগ্ৰিডিয়েণ্ট দিয়ে ঘৰত বহুত আমি বস্তু বনাব পাৰি বনাই খাব আৰু আপোনাৰ ফেমিলিক খুৱাব চবেই ভাল পাব খাই চিয়'ৰ তেতিয়াহ'লে মোৰ ৰেচিপিটো কেনেকুৱা লাগিলে মোক কমেণ্টত কিন্তু জনাব দেই আৰু যদি ভাল লাগিছে লাইক কৰি দিব আকৌ আৰু যদি আপুনি মোৰ চেনেলত নিউ হয় ছাবস্ক্ৰাইব কৰিব লগত বেল আইকনটো ক্লিক কৰিব একেবাৰে নাপাহৰিব তেতিয়াহ'লে চাই থাকক আৰু আছেই চাই থাকক কেকটো বনি ৰেডি হৈ গ'ল কেকটো ইমান এটা নুফুলিলে যিমান মই আশা কৰিছিলোঁ কিন্তু ঠিকেই হৈছে খাবলৈ ঠিক ঠাক হৈছে হাই গাইজ মই বনালোঁ চব ৰেচিপি আপোনালোকৰ কেনেকুৱা লাগিলে মোক ক'ব
আৰু যদি আপোনালোকক কিবা বেলেগ ৰেচিপি লাগে মোক ক'ব আৰু যদি মই জানো মানে মই শ্বেয়াৰ কৰি থাকিম এনেকৈ কিবা কিবি চিম্পল ৰেচিপি যোনবিলাক এতিয়া আমি এনেকৈ খাব লাগিব যোনটো আমাৰ ঘৰত আছে সেনেকা দিয়ে আমি এটা ৰেচিপি বনাব লাগিব খুৱাব লাগিব নিজৰ বাচ্চাক নিজৰ ফেমিলিক হয় নহয় তো মই সেইকাৰণে আজি মোৰ তাত যিয়ে আছিলে চিম্পল চাই সেইখিনিয়ে মই বনালোঁ আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ তেতিয়াহ'লে ব'লক মই আপোনালোকৰ লগত আকৌ লগ পাম আন এটা ব্লগত এতিয়া ইয়াতেই মই থওঁ আপোনালোকৰ ব্লগটো আৰু মোৰ বহুত গৰম লাগিছে বহুত বেছি গৰম লাগিছে মই ভাবিছোঁ মই অলপ গা ধুম ইয়াত বহুত বেছি গৰম পৰি গৈছে কিন্তু মই এতিয়ালৈকে এ চি চলোৱাই নাই কাৰণ মই ভাবিছোঁ এ চিটো অলপ চাফা কৰিম তাৰপিছতে চলাম চ' মই এতিয়ালৈকে এ চি চলোৱা নহয় বতৰটো বহুত বেছি বেয়া হৈছে এনেকুৱা নহয় যে আমাৰ গৰম লাগিছে আমি এ চি চলাই এইটো এনেকুৱা নকৰিব কাৰণ গৰম লাগিলে অলপ সহ্য কৰি লওক কাৰণ এতিয়া বেমাৰ হ'ব নালাগে যিহেতু তে আপোনালোকে ভালকৈ থাকিব ঘৰত থাকিব ঘৰৰ পৰা নোলাব আকৌ লগ পাম আন এটা ব্লগত বাই বাই টেক কেয়াৰ